নমস্কাৰ বন্ধুসকল, অনলাইন সহায়ৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মোৰ প্ৰথম ফেচকেম ভিডিঅ' হয়। লগতে এইটো ভিডিঅ'ত মই এটা বিশেষ এটা ভিডিঅ' বুলিয়ে ক'ব লাগিব। মোৰ এটা সপোন আছিলে। এই সপোন মোৰ এই দুদিনৰ আগতে পূৰ হৈছে বুলি ক'ব লাগিব। গতিকে এইটো কিনো সপোন আছিলে আপোনালোকক মই এইটো ভিডিঅ'ত দেখাম। গতিকে ভিডিঅ'টো চাই থাকক আৰু লগতে চেনেলত যদি নতুন তেন্তে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকন ক্লিক কৰি ৰাখিব। আগলৈ মোৰ ভিডিঅ'বোৰ পাই থাকিব তেতিয়ালৈ আপোনালোকে। গতিকে আমি ভিডিঅ'টো আৰম্ভ আজি এইটো ফোনৰ আনবক্সিং কৰি দেখুৱাম। আমিতো টেক ভিডিঅ' বনোৱা মানুহ নহয়, তথাপিও আপোনালোকক দেখুৱাম। লগতে এইটো টটেমৰ এটা কভাৰ আনিছিলোঁ, এইটো আপোনালোকক মই আনবক্সিং কৰি দেখাম। লগতে কি পাইছোঁ আৰু কি এক্সট্ৰাকৈ কিনিছোঁ আৰু কিমান দামত কিনিছোঁ সকলো কথা এইটো ভিডিঅ'ত ক'ম। গতিকে ভিডিঅ'টো চাই থাকক। চাৰ্জাৰ এক্সট্ৰাকৈ কিনিব লাগে আৰু প্লাছ এইটো ইয়েৰফোনটো এক্সট্ৰাকৈ ল'লোঁ। এইটো হৈছে মই বৰ্তমান আপোনালোকক মোৰ আইফোনৰ জৰিয়তে চিনেমেটিক মোডত ভিডিঅ' ৰেকৰ্ড কৰি আছোঁ। লগতে এটা মাইক মই অৰ্ডাৰ কৰিছোঁ। এইটো বয়াৰ হয়, ব্লুটুথ মাইক হয়। এইটো মোৰ মাইকটো লাগি আছে আৰু তাতে এটা জেগা ফোনত লাগি আছে। তো আমাৰ ইয়াত বৰষুণ দি আছে বৰ্তমান, আৰু উইথআউট যদি মাইক মই ৰেকৰ্ড কৰোঁ আপোনালোকৰ এইটো কোৱালিটি পাব। নমস্কাৰ বন্ধুসকল, ভিডিঅ' বিশেষ কাৰণটো এইটোৱে আছে। নইজ ডিডাকশ্যনটো ভালে কৰিছে দেখোন। যদি আপোনালোকে কণ্টেণ্ট ক্ৰিয়েটৰ কৰে বা আপোনালোকে ইউটিউবত বা ইনষ্টাত এভৰিথিং ছ'চিয়েল মিডিয়াত আপোনালোকে যদি ভিডিঅ' বনায়, এইটো মাইক আপোনালোকৰ কাৰণে বহুত হেল্পফুল হ'ব। প্লাছ কোৱালিটি ভাল আৰু ব্লুটুথ হয়। ছিংগল চাৰ্জিঙত আপোনাৰ 6 আৱাৰ পৰ্যন্ত চলিব। গতিকে এইটো বস্তু আপোনালোকক আনবক্সিং কৰি দেখুৱাম। এটা আমি ফোনটোৰ আনবক্সিং কৰোঁ। মোৰ চাৰ্জাৰকেইটা ছেপাৰেটকৈ আছে, এইকেইটা চাৰ্জাৰ। আৰু বন্ধুসকল, ফোনটোতো অলৰেডি ইউজ হৈ আছে। মোৰ এক্সট্ৰা ফোন নাই ৰেকৰ্ড কৰিবৰ কাৰণে বা কেমেৰাও নাই। গতিকে মই ডাইৰেক্ট এইটোকে অ'পেন কৰি দেখাইছোঁ। ৰ'ব, এইটো ষ্টিকাৰ আছে। এইটো ফোনত লাগি থকাটো যোনটো কভাৰ হয় এইটো। আৰু মই লাষ্টলৈ আপোনালোকক এটা ফোন যোগাৰ কৰি আছোঁ, তেতিয়ালৈকে আপোনাক ফোনটো দেখাম। এটা ষ্টিকাৰ লগতে আপোনালোকে পাব এপলৰ। আৰু এইটো ইয়াতে চিম টুলছটো থাকে আৰু খুলিবলৈ চিম ইজেক্টৰ টুলছ, আৰু বাকী বিশেষ এনেকুৱা নাথাকে। আৰু এইটো কেবল আপোনালোকে পাই যাব ফোনৰ লগত। ফ্ৰী বুলি নহয়, এইটো পইচা দিবই লাগে, খালি ফোনৰ লগত আহি যায়। আৰু লগতে আপোনালোকৰ এই চাৰ্জাৰটো 20 ৱাটৰ চাৰ্জাৰটো এক্সট্ৰাকৈ ল'ব লাগে। মই লগে সেইদিনাখনে অৰ্ডাৰ কৰিছিলোঁ। এইটো চাৰ্জাৰ আপোনালোকে এক্সট্ৰাকৈ ল'ব লাগে। এইটো চাৰ্জাৰৰ প্ৰাইচটো 2000 হয়, কিন্তু মই 1699ত অৰ্ডাৰ কৰিছিলোঁ, ডিছকাউণ্ট হৈ আছিলে। আৰু চাৰ্জাৰৰ লগতে পেপাৰ ৱৰ্কছ কিবা কিবি এইবোৰ আমাক চাবলগীয়া নাই। আৰু এয়া ইয়েৰফোনৰ প্ৰাইচটো এনেই মিনিমাম টাইমততো 2000 হয়, কিন্তু চেম এইবোৰ পেপাৰ ৱৰ্কছ কিবা কিবি। ইয়েৰফোনটো এইটো হয়, মই ইউজ কৰি আছোঁ বৰ্তমান। এইটো ইয়েৰফোন হয়। এইটো মই 1599ত অৰ্ডাৰ কৰিছিলোঁ, 1600। আৰু এটা কভাৰ অৰ্ডাৰ কৰিছিলোঁ, টটেমৰ হয়। ভাল কোৱালিটি বুলিয়ে ক'ব লাগিব, ভাল কোৱালিটিৰ কভাৰ পায়। টটেমৰ কভাৰটো অলৰেডি মোৰ ফোনত লগাই থোৱা আছে। আৰু এইটো এটা কভাৰ হয়, চিলিকন কভাৰ। এইটো মোৰ লগৰ এটা গিফ্ট দিছিলে, তাৰ iPhone 13 আছে আৰু সি বেলেগ এটা কভাৰ লৈছে, গতিকে মোক এইটো কভাৰ গিফ্ট দিছিলে। আৰু এইটো মই টটেমৰ কভাৰটো আপোনালোকক আনবক্সিং কৰি দেখাম। লগতে এইকেইটা আছিলে। বন্ধুসকল, এতিয়া মই আইফোনটো প্লাগ আউট কৰিলোঁ, এতিয়া বেলেগ এটা ফোন যোগাৰ কৰিলোঁ। এতিয়া আইফোনবোৰ আপোনালোকক দেখুৱাম। অলৰেডিটো দেখাইছিলোঁৱেই, তথাপিও ফোনটো এবাৰ দেখুৱাম। এইটো ফোন হয়, আৰু ফোনটো অলৰেডি ইউজ হৈয়ে আছে। iPhone 13, আৰু এইটো এনেকৈ গুচাওৱা হয়, কিন্তু অলৰেডি গুচাইছিলোঁৱে, তথাপি আপোনালোকক গুচাই দেখুৱাইছোঁ। টেম্পাৰ গ্লাছ লগাইছিলোঁ, বৰ্তমান ফাটি আছে। অলৰেডি ফোনটো অনে হৈ আছে, বৰ্তমান ইউজ হৈ আছিলে। জাষ্ট আপোনালোকক মই দেখুৱাইছোঁ। এইটো ফোনটো হয় 13। এইটো ছাইডত ৰাখোঁ এতিয়া। আৰু ফোনটোৰ লগতে এইটো লাইটনিং কেবুলটো, অকল কেবুলটো আহিব আপোনাৰ লগত। কিমান ডিষ্টেঞ্চ দিব এইটো কেবুল আহিব আপোনালোকৰ লগত। আৰু এইটো চিম ইজেক্টৰ টুলছ, চিম খুলিবৰ কাৰণে এইটো টুলছটো পায় লগতে। আৰু এটা ষ্টিকাৰ পাব, আপোনালোকে এইটো ফ্ৰিজত লগাব পাৰে বা মনিটৰ ইয়াত ডেস্কটপতো লগাব পাৰিব। এইটো এটা এপলৰ ষ্টিকাৰ। আৰু এইকেইটাই, বিশেষ একো নাই। ফোনটো আনবক্সিং হৈ গৈছে বৰ্তমান। আৰু এটা কভাৰ অৰ্ডাৰ কৰিছিলোঁ টটেম কোম্পানীৰ পৰা।
ইয়াৰ প্ৰাইচটো হৈছে 850। মই অলপ আগতে ফোনটোত ইউজ কৰি আছিলোঁ। এইটো আপোনাক আনবক্সিং কৰি দেখাম, বহুত ইমান টান। এইটো হয় কভাৰটো। কভাৰটো লগাই দেখুৱাওঁ আপোনালোকক। এইটো কভাৰ আপোনালোকৰ বহুত ছেভ কৰে, কাৰণ ইয়াতে কেমেৰা বামটো যি হয় তাতকৈ ওখ হয় বেক চাইডটো। তো কেমেৰা বামটো আপোনালোকক বচাব। প্লাছ এনেকৈ পৰিলেও আপোনালোকৰ স্ক্ৰীণত পৰিলেও এইটো ওপৰত উঠি থকা হয়, গতিকে স্ক্ৰীণত আপোনালোকৰ ডেমেজ নকৰিব। মই যেতিয়া ফোনটো পৰিছিলে কভাৰটো লগোৱা নাছিলোঁ, তো অলপ ডেমেজ হৈ গ'ল। আৰু এইটো ছিলিকনৰ কভাৰ হয়, এইটো কমফৰ্ট হয়, বহুত গ্ৰিপ বনে এইটো লগাই থ'লে। এইটো কভাৰ মোৰ লগৰ এটাই গিফ্ট দিছিলে, তো পুৰণা কভাৰ হয়, এইটো ইউজ কৰিব পাৰোঁ মই। আৰু এতিয়া টটেমৰ কভাৰটো আপোনালোকে আনবক্সিং কৰি দেখুৱালোৱেই অলৰেডি। আৰু টটেমৰ পৰা আপোনালোকে বেলেগ বস্তু অৰ্ডাৰ কৰিব পাৰে, টেম্পাৰ গ্লাছ। এইটো মাইক মই বৰ্তমান ইউজ কৰি আছিলোঁ ভিডিঅ'ৰ আগত, গতিকে এইটো মাইক ইউজ কৰিলে কেনেকুৱা চাউণ্ড কোৱালিটি হয় আৰু উইদাউট মাইক যদি কৰে আপোনালোকে কেনেকুৱা চাউণ্ড কোৱালিটি পাইছে এতিয়া নিশ্চয় গম পাইছে। তো এইটো মাইকো আপোনালোকে অনলাইন অৰ্ডাৰ কৰি ল'ব পাৰিব। মই এইটো মাইকো আপোনালোকে অনলাইন অৰ্ডাৰ কৰিব পাৰিব। মই ইয়াৰ বাইং লিংকটো আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম, গতিকে আপোনালোকে এইটো লিংক চেকআউট কৰি ল'ব পাৰিব। 999 1000ত আপোনালোকে এইটো মাইক অৰ্ডাৰ কৰিব পাৰিব। এইটো মাইক আপোনালোকে ফোনতো ইউজ কৰিব পাৰিব, ডেস্কটপতো ইউজ কৰিব পাৰিব, আৰু টাইপ চি থকা বা মাইক্ৰ' USB থকা কেবলতো ইউজ কৰিব পাৰিব। আৰু ইয়াৰ বেটাৰী বেকআপটো বহুত আছে, লগতে চাৰ্জিং আপোনালোকে কৰিব লাগিব। তো ইয়াৰ এক্সট্ৰা ভিডিঅ' আপোনালোকক মই দেখুৱাম। গতিকে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, লগতে চেনেলত যদি নতুন তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন ক্লিক কৰি ৰাখিব। ধন্যবাদ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে। আমি আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। তেতিয়ালৈকে জয় অসম, বন্দে মাতৰম।